লৈ আন এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো এই মুহূৰ্তত। কোভিডৰ নতুন ভেৰিয়েণ্টে চিন্তিত প্ৰকাশ কৰিছে স্বাস্থ্য বিভাগক, আৰু তাৰ ওপৰত এই মুহূৰ্তত জনাই দিওঁ যে উত্তৰাখণ্ডৰ সকলো বিদ্যালয়ত এতিয়া বাধ্যতামূলক কৰা হৈছে মাস্ক। মাস্ক পৰিধান কৰাটো এতিয়া বাধ্যতামূলক হৈ পৰিছে উত্তৰাখণ্ডৰ সকলো বিদ্যালয়ত। জনাইছে এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ টাইমেটৰ দৰ্শকসকলক, উত্তৰাখণ্ডৰ সকলো বিদ্যালয়ত বাধ্যতামূলক মাস্ক। কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি উত্তৰাখণ্ড চৰকাৰে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে, শিক্ষাৰ্থী শিক্ষক কৰ্মচাৰীয়ে পৰিধান কৰিব লাগিব মাস্ক। সামাজিক দূৰত্ব বৰ্তাই ৰখাৰো আহ্বান বিদ্যালয় কৰ্তৃপক্ষ। জনাইছে মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ, কোভিডক লৈ আহি পৰিছেহি কেতবোৰ নতুন নিয়ম। উত্তৰাখণ্ডৰ সকলো বিদ্যালয়ত এতিয়া বাধ্যতামূলক কৰা হৈছে মাস্ক পৰিধান কৰাটো। পূৰ্বে কৰ্ণাটক চৰকাৰে বিদ্যালয় মহাবিদ্যালয়ত বাধ্যতামূলক কৰিছিল মাস্ক, আৰু কোভিডৰ নতুন ভেৰিয়েণ্টে চিন্তিত কৰি তুলিছে দেশৰ স্বাস্থ্য বিভাগক, আৰু পুনৰ নতুন সিদ্ধান্ত লোৱা হৈছে উত্তৰাখণ্ডৰ সকলো বিদ্যালয়ত এতিয়া মাস্ক পৰিধান কৰাটো হৈ পৰিব বাধ্যতামূলক। আগন্তুক 40 দিন ভাৰতৰ বাবে হ'ব গুৰুত্বপূৰ্ণ, অতি জটিল হৈ পৰিব আহিবলগীয়া 40টা দিন। উত্তৰাখণ্ডৰ সকলো বিদ্যালয়ত এতিয়া বাধ্যতামূলক কৰা হৈছে মাস্ক। জনাইছে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ, নতুন বৰ্ষৰ এই প্ৰাক্ষণত আহি পৰিছেহি কোভিডক লৈ কেতবোৰ নতুন নিয়ম। আহিবলগীয়া 40টা দিন হৈ পৰিব পাৰে, অতি জটিল, প্ৰত্যাহ্বান হ'ব দেশবাসীৰ বাবে, কিয়নো চীনত এতিয়া লাখ লাখ লোকৰ দেহত ধৰা পৰিছে কোভিড সংক্ৰমণ। BF7 নতুন ভেৰিয়েণ্টে চিন্তিত কৰি তুলিছে সকলোকে। দুবছৰ পূৰ্বে কোভিড পৰিস্থিতিৰ পুনৰাবৃত্তি হ'বলৈ গৈ আছে বুলি শংকা প্ৰকাশ কৰা হৈছে। চীনত কোভিডৰ সংহাৰী ৰূপে আকৌ আতংকৰ সৃষ্টি কৰিছে। চীনৰ পৰা কোভিডৰ কিছু এনে ছবি ছ'চিয়েল মিডিয়াত দেখিবলৈ পোৱা গৈছে, ভয়ানক ভিজুৱেলে কঁপাইছে এতিয়া বিশ্ব। মৃতদেহ ৰাখিবলৈ ঠাই নাই এতিয়া চীনৰ হাস্পাতালত, আৰু এতিয়া উত্তৰাখণ্ডৰ সকলো বিদ্যালয়ত বাধ্যতামূলক কৰা হৈছে মাস্ক। কেন্দ্ৰৰ ফালৰ পৰা প্ৰতিখন ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰীক মক ড্ৰিলৰ অংশগ্ৰহণৰ আহ্বান জনোৱা হৈছিল, আৰু তাৰ পাছতেই উত্তৰাখণ্ড চৰকাৰে এতিয়া নতুন নিয়ম হাতত লৈছে, অৰ্থাৎ সকলো বিদ্যালয়ত বাধ্যতামূলক কৰা হৈছে মাস্ক। শিক্ষাৰ্থী শিক্ষক কৰ্মচাৰী সকলোৱে পৰিধান কৰিব লাগিব মাস্ক। BF7 যি নতুন ভেৰিয়েণ্ট, এই ভেৰিয়েণ্টৰ মূল লক্ষণ হৈছে বমি আৰু ডায়েৰিয়া। আৰু এতিয়া উত্তৰাখণ্ড চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে কোভিডক লৈ সকলো বিদ্যালয়ত বাধ্যতামূলক কৰিছে মাস্ক পৰিধান কৰাটো। শিক্ষাৰ্থী শিক্ষক কৰ্মচাৰীয়ে সকলোৱে পৰিধান কৰিব লাগিব মাস্ক। তাৰোপৰি সামাজিক দূৰত্ব বৰ্তাই ৰখাৰো আহ্বান জনোৱা হৈছে বিদ্যালয় কৰ্তৃপক্ষক।